অসমীয়া ছবিৰ জয়যাত্ৰা। বুসান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰকষ্টাৰ ২ৰ প্ৰিমিয়াৰ শ্ব'। ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰিমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ ২ৰ আজি প্ৰিমিয়াৰ শ্ব'। ২৯ সংখ্যক বুসান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ছবিখনৰ প্ৰিমিয়াৰ শ্ব' অনুষ্ঠিত হয়। ২০১৭ চনত মুক্তি লাভ কৰা ভিলেজ ৰকষ্টাৰৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ হ'ল ভিলেজ ৰকষ্টাৰ ২। ধুনু নামৰ এটা চৰিত্ৰৰ আধাৰত নিৰ্মিত ছবিখনত এবাৰ কি বিষয় উপস্থাপন কৰিছে তাক লৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে চলচ্চিত্ৰ প্ৰেমীয়ে। বুসান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত কিম জিছে শাখাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব ভিলেজ ৰকষ্টাৰ ২য়ে। ৮খন চিনেমাৰ মাজত নিৰ্বাচিত হোৱা ভিলেজ ৰকষ্টাৰ ২ হৈছে একমাত্ৰ ভাৰতীয় চিনেমা। উল্লেখযোগ্য যে ২০১৭ৰ টৰণ্টো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত প্ৰিমিয়াৰৰ পাছত ৰিমা দাসৰ বঁটাপ্ৰাপ্ত চিনেমা ভিলেজ ৰকষ্টাৰ্ছে ভাৰত আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ব্যাপক চৰ্চা লাভ কৰিছিল। ২০১৮ চনত শ্ৰেষ্ঠ চিনেমা হিচাপে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰা এই চিনেমাখন ২০১৯ চনৰ একাডেমী এৱাৰ্ডছলৈ ভাৰতৰ অফিচিয়েল এণ্ট্ৰি আছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত। নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ। অসমীয়া ছবিৰ জয়যাত্ৰা। বুসান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ভিলেজ ৰকষ্টাৰ ২ৰ প্ৰিমিয়াৰ শ্ব'। ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত চলচ্চিত্ৰ নিৰ্মাতা ৰিমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ ২ৰ আজি প্ৰিমিয়াৰ শ্ব'। ২৯ সংখ্যক বুসান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ছবিখনৰ প্ৰিমিয়াৰ শ্ব' অনুষ্ঠিত হয়। ২০১৭ চনত মুক্তি লাভ কৰা ভিলেজ ৰকষ্টাৰৰ জনপ্ৰিয়তাৰ পিছত নিৰ্মাণ হ'ল ভিলেজ ৰকষ্টাৰ ২। ধুনু নামৰ এটা চৰিত্ৰৰ আধাৰত নিৰ্মিত ছবিখনত এবাৰ কি বিষয় উপস্থাপন কৰিছে তাক লৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে চলচ্চিত্ৰ প্ৰেমীয়ে। বুসান আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত কিম জিছে শাখাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব ভিলেজ ৰকষ্টাৰ ২য়ে। ৮খন চিনেমাৰ মাজত নিৰ্বাচিত হোৱা ভিলেজ ৰকষ্টাৰ ২ হৈছে একমাত্ৰ ভাৰতীয় চিনেমা। উল্লেখযোগ্য যে ২০১৭ৰ টৰণ্টো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত প্ৰিমিয়াৰৰ পাছত ৰিমা দাসৰ বঁটাপ্ৰাপ্ত চিনেমা ভিলেজ ৰকষ্টাৰ্ছে ভাৰত আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ব্যাপক চৰ্চা লাভ কৰিছিল। ২০১৮ চনত শ্ৰেষ্ঠ চিনেমা হিচাপে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰা এই চিনেমাখন ২০১৯ চনৰ একাডেমী এৱাৰ্ডছলৈ ভাৰতৰ অফিচিয়েল এণ্ট্ৰি আছিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত। নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ।